এইবার বন রজায় প্রাণ লইলে কৃষকর নগাঁর ননৈ ভেলাইগাঁওত আতঙ্ক। ঢেকিয়াপতিয়ার আক্রমণত এজন নিহত, আহত এজন। বনরজায় কাহিলিপুয়াতে প্রাণ ললে গরু এড়াল দিবলৈ যোৱা পেলন শইকীয়া নামৰ মানুহজনৰ। ঢেকিয়াপতিয়া কেনেকৈ হঠাৎ জঁপিয়াই পৰিল শুনিলে আপোনাৰ বৃদ্ধি পাব হৃদস্পন্দন। এটা মানে উই হাফলো ছাইডত বাঘটো ৰৈ আছিলে, উই হাফলো ছাইডৰ পৰা ঘপককৈ আহি পেলাই জাপ মাৰি আহিছে, বাঘটো জাপ মাৰি পেলাই এইকণত ধৰিছে, প্ৰথম ইয়াত ধৰিছে, দন্তীয়া দৰ নিচিনা কৰি পেলাইছে, পেলাই আপোনাৰ এইকণত ধৰিবলৈ মানে ৰদডাল ছিগিবলৈ নাপালে এইকণত ধৰিছে। হাতত লাঠি লৈ থকা এইজন যুৱকে বাঘে আন এজনক আক্ৰমণ কৰোঁতে লাঠিৰে কোবাই ৰক্ষা কৰিলে প্ৰাণ। এজন মানুহক আপোনাৰ ইয়াত ধৰিছিলে, আমি যদি লাঠি লৈ নগলোহেঁতেন তেনেহ'লে তেখেতকো মাৰি পেলালে হয় কি জানি। ঘটনাস্থলীলৈ বহু পলমকৈ আহিল বনকৰ্মী আৰু আৰক্ষী। পলমকৈ অহাত তীব্ৰ ক্ষোভ গাঁওবাসীৰ। দুইটা বিভাগে টকা খাবলৈ জানে বুলি ক্ষোভ বুজাৰিলে এইসকল যুৱকে। বেলেগখিনি কৰিব পাৰে, ইয়াত এইবিলাক কৰিবই নোৱাৰে, খালি টকা খাব পাৰিব সেইটোৱে কাম জানে। বাঘটো কিমান ডাঙৰ আছিল তাৰো দিলে হিচাপ, এটা গৰুৰ সমান ডাঙৰ হ'ব হেনো বনৰজা। বাঘটো তেতিয়া দেখিছো ইমান টুমান হ'ব ওখ, তাৰপিছত আপোনাৰ বহুত মস্ত মানে বাঘ প্ৰকাণ্ড একদম, তাৰপিছত আপোনাৰ সেইকাৰণে মানুহজনক আপোনাক আঘাত কৰিলে আমি গাড়ী দি ইতিমধ্যে পঠাই দিছোঁ আমি চিভিললৈ, তেখেতৰ যাতে ভাল হয় সেইটো কাৰণে আমি পঠাই দিছোঁ। হাতে হাতে যাঠি জুং লৈ ওলাই আহিল ৰাইজ, পচাৰে হেনো হানিব বনৰজাক। পিছলে যাওঁতে আমাৰ দুজন মানুহে দেখিছিলে, প্ৰথম এই যোনজন মানুহ মৰিছিলে সেইজনৰ আগেদিয়ে প্ৰথমতো পলাইছিলে, পলাই যোৱাৰ পিছত আমাৰ সেইফাল পালে গৈ আমি সেইফালে গ'লোঁ বিচাৰি খেদিবলৈ, বোলো বাঘটো অলপ খেদিব পাৰোঁ যদি খেদি দিওঁ, পচা চচা যদি হানি কৰি ৰখাবও পাৰোঁ ৰখাম বুলিয়ে ভাবিছিলোঁ আমি বাঘটো। বাঘৰ আক্ৰমণত নিহত পেলন শইকীয়া, আচুৰত থকা সৰকা সত্য ফুকন নামৰ কৃষক। তেতিয়া মানে এই সত্য ফুকন মানুহ এজন নামৰ এজন যিজন ব্যক্তি, তেখেতো মানে গৈছিলে সেই গ্ৰুপটোৰ লগত, আমাৰ ঘৰৰ ওচৰৰে, আমাৰ ওচৰৰে তেখেতো গৈছিলে। যোৱাৰ পিছত কি হ'ল, বাঘটো তেখেতে কোৱা মতে মানে বাঘটো লুকাই আছিলে পুখুৰী এটা নিচিনা হেৰিত, বাঘটো লুকাই আছিলে, সব মানুহে হুলস্থুল কৰি আছে, কুকুৰবিলাকে পূৰা ভুকিছে তেখেতক, মানে সেই বাঘটোৱে তেতিয়া মানে জাপ মাৰি একদম মানে এই পজিশ্যনটোত কমপ্লিট একদম মানে পাঞ্জা মাৰি পেলাই এই পজিশ্যনটো কমপ্লিট ফালি দিলে তেখেতক। মই ততাতৈয়াকৈ ইতিমধ্যে লৈ আহিলোঁ এই ভোগেজৰ। পলমকৈ হ'লেও ননৈ গাঁৱলৈ আহিল আৰক্ষী আৰু ৰাইজৰ ঘৰৰ পৰা ওলাই নাহিবলৈ মাইকীৰে সতৰ্কবাণী। ততাতৈয়াকৈ আহিল বৰহমপুৰৰ বিধায়ক জিতু গোস্বামী, ঘটনাৰ দিলে বৰ্ণনা। এজন ৰাতিপুৱাই তেখেতে ৰাতিপুৱাই ছাগলী দিবলৈ পথাৰৰ ফালে গৈছিলে, বেক চাইডে এইখন অকণ হাবি অকণ জংঘলো আছে বেক চাইডে, তেওঁ যাওঁতে তেওঁ হঠাতে ধৰি পেলাই তেওঁ থিতাতে নিহত হ'বলগীয়া হয় আৰু এজনক আক্ৰমণ কৰিছে, তেওঁক পৰৱৰ্তী সময়ত আমাৰ নগাঁও চিভিল হস্পিটেললৈ পঠিওৱা হৈছে, এতিয়া তেখেতৰ চিকিৎসাও চলি আছে। বাঘ চাবলৈ গাঁওবাসীক ওলাই নাহিবলৈ আহ্বান বিধায়কৰ। বাঘ চাবলৈ ওলাই আহিলে পুনৰ ভয়াৱহ ঘটনা ঘটিব পাৰে বুলি জিতু গোস্বামীৰ সকিয়নি। ৰাইজে ঘৰে ঘৰে থাকে, কাৰণ বাঘ চোৱাৰ কাৰণে ওলাইছে, ফটককৈ আকৌ ওলাই পেলাই আকৌ এটা এটেক হোৱাটো মই নিবিচাৰোঁ, সেইকাৰণে ৰাইজক এটাই অনুৰোধ কৰিছোঁ যে তেখেতসকলে ঘৰে ঘৰে থাকে আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক তেখেতসকলক সুবিধা দিব লাগে যে বাঘটো ধৰি পেলাই ভালকৈ টেংকুলাইজ কৰা। নিহত আৰু আহতক বিভাগীয় ক্ষতিপূৰণ দিয়াৰ উপৰিও মুখ্যমন্ত্ৰীক অনুৰোধৰ আশ্বাস বিধায়কৰ। কৃতজ্ঞ ক্ষতিপূৰণ যিখন আমাৰ চৰকাৰৰ নিয়ম আছে সেইটোতো পাবই দিছে ছাৰ, তাৰ সলনি মই মুখ্যমন্ত্ৰী ডাঙৰীৰ লগত ব্যক্তিগতভাৱে কথা পাতি তেখেতসকলক সহায় কৰাব। এই যুৱতী ৰেঞ্জাৰৰ নেতৃত্বত ঘটনাস্থলীলৈ আহিল বন বিভাগৰ বৃহৎ বাহিনী। বাঘটো ঢেকিয়াপতীয়া বুলি সন্দেহ ৰেঞ্জাৰৰ। হয়, আমি ৰাতিপুৱা গম পাইছোঁ যে এটা বাঘ আহিছে, এতিয়ালৈ কিন্তু কনফাৰ্ম কৰিব পৰা নাই যে কি বাঘ হয়, তথাপিও আমি ৰয়েল বেংগল বুলিয়ে ভাবিছোঁ, ইমান মানুহ থাকিলে আমাৰ বহুত প্ৰব্লেম হয়, তো আমি মানুহখিনিক ৰিকুৱেষ্ট কৰিছোঁ তেওঁলোক যাব চাগে, এতিয়া অকণমান আঁতৰিছে আৰু তেওঁ। বনৰজাক ট্ৰেংকুলাইজ কৰি লৈ যোৱাৰ পৰিকল্পনা আৰু তাৰ বাবে আমি অলৰেডি জুৰ লগত কথা পাতিছোঁ, তেওঁলোকে অলৰেডি ওলাইছে গুৱাহাটীৰ পৰা আৰু আমি ট্ৰেংকুলাইজৰ কথাই ভাবিছোঁ। বৰহমপুৰৰ পৰা অপূৰ্ব হাজৰিকা আৰু নগাঁৱৰ পৰা দুলিন বৰা, ৰিপৰ্ট DY365।